হিমন্ত বিশ্বক কৈছে তুমি থাকা ছাব্বিছলৈকে যি মন যায় কৰি থাকা, আমি ছাব্বিছত আৰু তোমাক আৰু নিদিওঁ, বিজেপিক আৰু নিদিওঁ। এই মাইণ্ডটো মেকআপ অলৰেডি মানুহে কৰিছে। ইণ্ডিয়া এলায়েন্স হাৰি পেলাই জিকিছে আৰু এন ডি এ জিকি পেলাই হাৰিছে, তাৰ অৰ্থটো এইটোৱেই। যদিও অসমত এইবাৰ ইণ্ডিয়া এলায়েন্সে 3খন আসন পাইছে, কিন্তু মানুহে অলৰেডি মাইণ্ড কিন্তু মেকআপ কৰি লৈছে, মানুহে এটা মাইণ্ড ছেটআপ অলৰেডি কৰি লৈছে যে ছাব্বিছলৈকে তোমালোক থাকা। হিমন্ত বিশ্বক কৈছে তুমি থাকা ছাব্বিছলৈকে যি মন যায় কৰি থাকা, আমি ছাব্বিছত আৰু তোমাক আৰু নিদিওঁ, বিজেপিক আৰু নিদিওঁ। এই মাইণ্ডটো মেকআপ অলৰেডি মানুহে কৰিছে। গতিকে মানুহে সেইকাৰণে গোটেই বিৰোধী দল, বিজেপি বিৰোধী সকলো দল একত্ৰিত হোৱাটো অসমৰ ৰাইজেও বিচাৰিছে আৰু ভাৰতবৰ্ষৰ ৰাইজেও বিচাৰিছে, আৰু মোৰ ধাৰণা সময়ৰ লগে লগে হয়তো সেইটো হৈ উঠিব।